নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু আপোনালোকৰ কাৰণে আহিছে এটা নতুন আপডেট, আৰু আপডেটটো আহিছে যিটো অসম চৰকাৰৰ 1 লাখ ভেকেঞ্চি তথা 1 লাখ চাকৰি সংক্ৰান্তীয়, তাৰ ওপৰত আহিছে এটা নতুন নটিফিকেশ্যন। আৰু ইয়াতে আপোনালোকক যোৱাকালি এটা ভিডিঅ' বনাই জনোৱা হৈছিলে যে এখন আপোনালোকৰ কেবিনেটৰ দ্বিতীয়খন বৈঠক অনুষ্ঠিত হৈছিল, আৰু তাতে 1 লাখ ভেকেঞ্চিৰ ক'ত কিমান নিযুক্তি দিব তাৰ ওপৰত আপোনালোকৰ আলোচনা হৈছিল, আৰু তাৰ ওপৰত আপোনালোকক জনোৱা হৈছে কালি। আৰু ইয়াতে এটা নতুন আপোনালোকৰ আৰ্টিকল প্ৰকাশ পাইছে জনমভূমি কাকতত, ইয়াতে দিছে চাব আপোনালোকে, নিযুক্তি সম্পৰ্কীয় উচ্চস্তৰীয় কমিটিৰ অধ্যক্ষ বিত্তমন্ত্ৰীক জনালে। তো ইয়াতে আপোনালোকক কৈছে 1 লাখ ভেকেঞ্চি নহয়, আপোনালোকৰ 1 লাখ ভেকেঞ্চিৰ পৰা অলপ তললৈ আহিলে তো এতিয়া আপোনালোকে নিযুক্তি পাব মাত্ৰ, অৰ্থাৎ 1 লাখতকৈ তলত 20,000 কমি গৈছে, 80,000 পদত নিযুক্তি দিয়া হ'ব। তো 1 লাখ ভেকেঞ্চি আপোনালোকৰ ইয়াতে নহয় বুলি কৈছে, কাৰণ 1 লাখ পোষ্ট য'ত ত'ত তেনেকৈ খালী নাই, গতিকে আপোনালোকৰ 80,000 পদতহে নিযুক্তি দিব, ইয়াতে 20,000 দ্বাৰা কমিয়ে গ'ল। তো আকৌ অনাগত দিনত আৰু কমি নগ'লেই হয়, নতুন পদ সৃষ্টিৰ সন্দৰ্ভত 4 দিনৰ ভিতৰত বিত্তমন্ত্ৰীক জনাবলৈ নিৰ্দেশ। তো ইয়াতে যিখন উচ্চস্তৰীয় আছিলে কেবিনেট, তো তেওঁলোকে বিত্তমন্ত্ৰীক জনাবলৈ নিৰ্দেশ দিছে, 4 দিনৰ ভিতৰত আপোনালোকে কিবা এটা আপডেট পাব পাৰে, অৰ্থাৎ কোনটো ডিপাৰ্টমেণ্টত কিমান পোষ্ট আছে, কেতিয়া আবেদন হ'ব, এনেকুৱা কিবা এটা আপডেট আপোনালোকে 4 দিনৰ ভিতৰত পাব পাৰে। আৰু ইয়াতে উল্লেখ কৰিছে যিটো 1 লাখ ভেকেঞ্চি আছিলে, 1 লাখ ভেকেঞ্চি নিবনুৱা সংস্থাপন দিব পৰা নাযায় যিহেতু আপোনালোকৰ ডিপাৰ্টমেণ্টবিলাকত পোষ্ট বেছি খালী নাই বা তেওঁলোকে দিব নোৱাৰে, গতিকে 80,000 নিবনুৱাকৈ সংস্থাপন দিব পৰা যাব বুলি যিটো কেবিনেট আছিলে তেওঁলোকে কৈছে। তো ইয়াতে আপোনালোকৰ যিটো মিটিং হৈছিলে, মিটিংখনতে 1 লাখ পোষ্টৰ ওপৰত আলোচনা কৰিছিলে, তাৰপিছত আকৌ আপোনালোকৰ হিচাপ নিকাশ কৰি 80,000 কমাই দিলে। তো 80,000 যিখিনি ভেকেঞ্চি আহিব সেই ভেকেঞ্চিখিনি কেতিয়াহে আপোনালোকে পাই যাব, অফিচিয়েল ৱেবছাইটৰ লিংক ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া আছে, তাতে আপোনালোকে মাজে মাজে চাব হোম পেজত। আৰু ইয়াতে আপোনালোকৰ কি দিয়া আছে আৰ্টিকলটো পঢ়ি চাব, মই ডিছক্ৰিপশ্যনৰ লিংক দিছোঁ, আপোনালোকে খুলি আহি নিজে এবাৰ পঢ়ি চাব, তেতিয়া আপোনালোকে এটাই গম পাব যে যিটো 1 লাখ ভেকেঞ্চি আছিলে, 1 লাখ ভেকেঞ্চিটো কমাই দিয়া 80,000 পদতহে আপোনালোকে নিযুক্তি পাব। আৰু এই নিযুক্তিখিনি 1 লাখ হয় ইয়াতে আপোনালোকে দিছে তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ পদ নিযুক্তি বেছি অগ্ৰাধিকাৰ দিব বুলি বিত্তমন্ত্ৰীয়ে উল্লেখ কৰিছে। তো আৰ্টিকলটো আপোনালোকে পঢ়ি চাব, মই লিংক ডিছক্ৰিপশ্যনত দি দিছোঁ। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।